সকলোকে স্বাগতম জনাই আজি লাইভটো আৰম্ভ কৰিছোঁ। ঠাণ্ডা লাগিছে নেকি? বহাই লৈছোঁ। কালে তাই এইখিনিতে ওচৰতে ইমান চিন্তা কৰিছো নে তাকে আমি লাইভ আহি আছো যোৰহাটৰ পৰা মিনাৰেণী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহিও চাই ল'ব পাৰিব। আপোনালোকে যদি কোনোবা নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব। আপোনালোকে কোনে কোনে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব। আৰু মনিকা বৰা আপোনালোকে পেজটো ফ'ল' কৰি থ'ব, তেতিয়া লাইভ অহাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনটো পাই যাব। এযোৰ হৈছে জয়মতী ডিজাইনৰ পিয়'ৰ টচত জয়মতী ডিজাইন চৈধ্য হাজাৰ 500 টকা। জয়মতী ডিজাইনত পিয়'ৰ টচ 14,500 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আৰু বৰষা বোখাৰ 14,500 টকা। ব্লাউজ পিচ হৈছে ব্লাউজ পিচৰ পাৰি। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাক হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997। পাৰ এটা লৈ পেলাই জালুক দি খাই দিব। এযোৰ হৈছে পিয়'ৰ টচ 9,100, 9,100 টকা। আমাক খহকে দেখাবা দেই যে পাৰি আৰু ব্লাউজ পিচ 9,100। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মিনাৰেণী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। আৰু আপোনালোকে মণিকা বৰা চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ফ'ল' কৰি থ'ব, তেতিয়া লাইভ অহাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনখিনি চাব পাৰিব। আৰু মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, তাতে ভিডিঅ'সমূহ আপোনালোকে চাব পাৰিব। আমাৰ এযোৰ হৈছে পিয়'ৰ টচত গোটেইকেইটা আপোনাৰ গুণা দি কাম কৰা আছে 7,800 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব 7800। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে পিয়'ৰ টচত 7,300 টকা। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 7,300, 7,300। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997। এযোৰ হৈছে 50-50 টচ আৰু মুগা মিক্সৰ
দহ আৰু মগামিচু 19,500 টকা, 19,500 টকা। এইটো দহিটো পাতিব লাগিব ধুনীয়াকৈ, 19,500 টকা। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব, টানি দিয়া কিন্তু অঁ 19,500 টকা 50/50 টচ আৰু মুগা মিক্স। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আমি নালানী ফেশ্বন পইণ্ট যোৰহাট। আপোনালোকে মণিকা বৰা পেজটো ফ'ল' কৰি থ'ব, নটিফিকেশ্যন লাইভ অহাৰ লগে লগে নটিফিকেশ্যনটো পাই যাব। 50/50 19,500 টকা। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। এইটো হৈছে নুনি কটন, ₹2500 ৰেডি টু ৱেৰ পাব, 2500 টকাত ৰেডি টু ৱেৰ। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব, 2500। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, নালিনী ফেশ্বন পইণ্ট যোৰহাট। লাচিছটো ধুনীয়া হ'ব, এযোৰ হৈছে কটন চিল্কত, এযোৰ হৈছে কটন চিল্কত 1750 টকা, 1750, 1750। যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব, 1750, 1750 হ'ব। এযোৰ হৈছে নুনি কটন জোতৰ ডিজাইনত, ₹2650, ₹2650। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, হ'ব। আজি হৈছে নুনি কটন 2500, 2500। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ মোৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997। আপোনালোকে মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে, তাত তাতো আমাৰ ভিডিঅ'সমূহ আপোনালোকে চাব পাৰিব। এযোৰ হৈছে নুনি কটন 2500 এডি টু ৱেৰ। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। এযোৰ হৈছে পিঅ' নুনি কেচ কেচ ডিজাইনত 4700, 4700। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 4700। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। চিটিয়ালৈ গুড মৰ্ণিং সকলোকে, গুড মৰ্ণিং। এযোৰ হৈছে ডাই নুনি 4700। যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব, 4700 ডাই নুনি। যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এইখন হৈছে কটন কেঁচাপাটৰ শাৰী, 5200, 5200, 5200। কটন কেঁচাপাটৰ শাৰী 5200। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটুকী পুখুৰী ইণ্ডিয়ানৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে পিয়'ৰ কটন, এযোৰ হৈছে পিয়'ৰ কটনত 1750, 1750। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997।
এইটো হৈছে পিয়'ৰ টচত ডাই টচত চেল বৰ্ডাৰ 9100 ৰেডি দিব পাব। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব 9100 এইটো হৈছে ডাই টচত এইটো হৈছে ডাই টচত ৮০০০ টকা। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আমি আলমী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটুকী পুখুৰী ইণ্ডিয়ানৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহি চাই ল'ব পাৰিব। আৰু আপোনালোকে ইউটিউব ইণ্ডিয়ানী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে, তাতো আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাব পাৰিব। এযোৰ হৈছে কটন চিল্কত 1950 কটন চিল্কত 1950 এযোৰ হৈছে কটন চিল্কত 1750 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব 1750 1750 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 1750 এডিটোৱে পাৰিকেইটা ব্লাউজ পিচটো হেৰি নি কণ্টাক্ট নি দেখা দিম 1750 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এইটো হৈছে কটন চিল্কত এযোৰ হৈছে কটন চিল্কত 1650 টকা 1650 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1650 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব এযোৰ হৈছে কটন চিল্কত 1350 1350 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1350 1350 টকা এযোৰ হৈছে কটন চিল্কত 1350 1350 টকা 1350 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997 1350 টকা 1350 এযোৰ হৈছে কটন চিল্কত 2000 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2000 আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। একো নাই আছে নেকি এইফালে অঁ এইটো এইটো অঁ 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 তাৰপিছত অঁ প্ৰতিটো এযোৰ হৈছে কটন চিল্কত 1950 1950 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1950 এযোৰ হৈছে নুনি কটন 2500 এডিটোৱে পাব 2500 এডিটোৱে যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997 আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা 2500 লাইভ আহি আছোঁ যোৰহাটৰ পৰা। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ানৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে কাইণ্ডলি আপোনালোক দোকানলৈ আহি চাই ল'ব পাৰিব। আৰু আপোনালোকে মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে, তাতো আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাবলৈ চাব পাৰিব। আৰু মণিকা বৰা পেজটো ফ'ল' কৰি থ'ব, তেতিয়া আপোনালোকে লাইভ অহাৰ লগে লগে ন'টিফিকেশ্যন পাই যাব। এইটো হৈছে কটন কেঁচাপাতত 1950 1950 ৰেডি দিয়ে পাব। অ' চৰি চৰি 3950 কাললৈ বহাই দিয়া
সরি, 3950, 3950, হৈছে কটন। অ' দাঁত আছে নহয়, দাঁত 7500 টকা, 7500, 20% আছে, স্কিন শ্বট ল'ব, 7500, 7500, 20% আছে, স্কিন শ্বট ল'লে মই হোৱাটছএপত যোগাযোগ কৰিব নাপাহৰিব, 7500, এযোৰ আছে দাঁত আছে, চেল্ফৰ দানি চেল্ফৰ 8000 টকা, ৰেডি টু ৱেৰ পাব, 8000 ৰেডি টু ৱেৰ, চেল বৰাৰ 8000 ৰেডি টু ৱেৰ পাব। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব, আৰু লাইক চাই ভাল পাইছে তেন্তে আমাৰ লাইকটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইক আহি আছোঁ যোৰহাটৰ পৰা, আমি ৰাণী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকীপক্ষী ইণ্ডিয়ান অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে পিঅ' ডাৰ্টছৰ চেল বৰাৰ, 8000 ৰেডি টু ৱেৰ পাব, 8000 টকা ৰেডি টু ৱেৰ। যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব, 8000 ৰেডি টু ৱেৰ পাব, যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। এযোৰ হৈছে ডায়েটছত, এযোৰ হৈছে ডায়েটছত, 7300 ৰেডি টু ৱেৰ পাব, যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব, 7300, যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। আৰু লাইক চাই ভাল পাইছে তেন্তে আমাৰ লাইকটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইক আহি আছোঁ যোৰহাটৰ পৰা, এযোৰ হৈছে হোৱাইট টছত, এযোৰ হৈছে হোৱাইট টছত, 7800, 7800, যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব, 7800, 7800, যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'লে মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিঅ' মুগা, 34000 পিঅ' মুগা, 34000, ধুনীয়াকৈ আপোনালোকক পকোৱা ধুই কৰি দিয়া হ'ব, 34000। এযোৰ হৈছে কইনাৰ মেইন ছেট, কইনাৰ মেইন ছেট, 19800 টকা, 19800, যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 19800 লাগে দেই, হ'ব তাকে থৈ দিওঁ। এযোৰ হৈছে পিঅ' পাটত, এযোৰ হৈছে পিঅ' পাটত, 9200, 9200, যদি পচন্দ আছে স্ক্ৰীন শ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে লাষ্ট লাষ্ট চাই, 9200, এযোৰ হৈছে কটন চিল্কত, 1350, 1350, 1350 টকা, যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব, 1350। পাৰি তলত আছে নেকি, হ'ব তলত আছে। এযোৰ হৈছে নুনি কটনত, 2500, 2500, ৰেডি টু ৱেৰ পাব, যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব, 2500, ৰেডি টু ৱেৰ, যদি পচন্দ হৈছে স্ক্ৰীন শ্বট ল'ব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপক্ষী ইণ্ডিয়ান অপজিটত, আছে যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহিও চাই ল'ব পাৰিব। আৰু আপোনালোকে মিনালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থব পাৰে, তাতো আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাব পাৰিব। আজিলৈ আমালৈ ইমানটা সামৰিছোঁ, থেংক ইউ ফৰ ৱাটচিং। সকলোকে আমাৰ লাইভটো চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ, বাই।